দুইটা লাগে গেছে না সিটু খুলি উলাই পিছফালে তো সিটু মন্দীপ গাড়িখন গৈ আছিলে আপোনাৰ এফাৰ ট্ৰাকখন গৈ আছিলে তিনিচুকীয়াৰ ফালৰ পৰা তিনিচুকীয়ালৈ আৰু আপোনাৰ গাড়িখন আহি আছিলে আপোনাৰ তিনিচুকীয়া ফালৰ পৰা মেজিকখন তিনিচুকীয়া ফালৰ পৰা আহি আছিলে তাৰপিছত হঠাৎ আপুনি আমি ইয়াৰ পিছফালে আমাৰ গাড়িখনৰ পিছফালে আছিলোঁ শব্দ এটা হ'ল আমি ভাবিলোঁ টায়াৰ ব্লাষ্ট হ'ল বুলি কিনে তাৰপিছত জাষ্ট ওচৰ পাওঁতে দেখিছোঁ এইখন গাড়ী তাত আপোনাৰ মানে ছাইডৰ ফালে পৰি আছে কেইজন নিহত হৈছে এতিয়ালৈকে আমিতো ওলাওঁতে চাৰিজন নিহত হৈছিলে হয় বাকীসকলক ক'ত লৈ যোৱা হ'ল মানে 108 মাৰ্ঘেৰিটা চিভিললৈ লৈ গৈছে বুলি কৈছে কিমান আছিলে মানুহ 7টামান হ'ব 7টামান হ'ব